সোমবাৰৰ পৰা বিধানসভাৰ অধিবেশন সাজু শাসক পক্ষ সাজু বিৰোধী অধিবেশনৰ বাবে কাৰ কি ৰণনীতি গৃহীত হ'ব পঞ্চায়ত সংশোধনী বিধেয়ক আকৌ আহিল অসম বিধানসভাৰ ৰাজনৈতিক যুঁজ সোমবাৰৰ পৰা অনুষ্ঠিত হ'ব অসম বিধানসভাৰ অধিবেশন নতুন বিধানসভা ভৱনত পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া অধিবেশনতে ৰাজ্য চৰকাৰে উত্থাপন কৰিব অসম পঞ্চায়ত সংশোধনী বিধেয়ক শুকুৰবাৰে ৰাজ্যিক কেবিনেটে লোৱা সিদ্ধান্ত ৰাজহুৱা কৰি এই কথা স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পঞ্চায়ত সভাপতি নিৰ্বাচনত নাথাকিব দলীয় প্ৰতীক অসম বিধানসভাৰ কেবাখনো গুৰুত্বপূৰ্ণ বিল অসম বিধানসভাত এইবাৰ আমি উপস্থাপন কৰিব লাগিব এখন পঞ্চায়তী ৰাজ আইনৰ এখন ঐতিহাসিক সংশোধন হ'ব যি সংশোধনৰ জৰিয়তে গাঁও পঞ্চায়ত লেভেলৰ নিৰ্বাচন সম্পূৰ্ণ ৰাজনৈতিক দলৰ প্ৰভাৱৰ পৰা মুক্ত কৰা হ'ব অৰাজনৈতিকভাৱে নিৰ্বাচিত সদস্যসকলে অৰাজনৈতিক গাঁও পঞ্চায়তৰ সভাপতি এজন নিৰ্বাচিত কৰিব ইফালে সদনত ৰাজনৈতিক যুদ্ধৰ বাবে সাজু হৈছে শাসক বিৰোধী উভয় শিবিৰ সদনত শাসকীয় পক্ষক হোল ঠেকত পেলাবলৈ কঁকালত টঙালি বান্ধিছে বিৰোধী শিবিৰ পিছে কি ৰাজনৈতিক অস্ত্ৰ লৈ সাজু হৈছে বিৰোধী শিবিৰ এই কথা আগতীয়াকৈ ৰাজহুৱা কৰিছে বিৰোধী শিবিৰে আমি সৰ্বযোগীৰ ভূমিকা পালন কৰিম এইবাৰ বিধানসভাত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় স্থান লাভ কৰিব তাৰ ভিতৰত আপোনাৰ মহকুমা বা উপজিলা গঠন মহকুমা বিলুপ্তি আৰু উপজিলা গঠন ইত্যাদি সম্পৰ্কে কিছু আলাপ আলোচনা আছে আৰু বিভিন্ন ঠাইত বিভিন্ন সমস্যা কাকৰি আছে উঠিছে তাৰ ভিতৰত গৰাখহনীয়া সমস্যাটো অন্যতম আৰু গৰাখহনীয়া সমস্যাৰ ওপৰত আলাপ আলোচনা হোৱাৰ সম্ভাৱনা আছে আৰু অন্যান্য যিসমূহ সমস্যা আছে সমসাময়িক কালত আইন শৃংখলাজনিত হওক ৰাজ্যৰ উন্নয়ন উন্নতিৰ প্ৰসংগতে হওক চৰকাৰৰ প্ৰতিশ্ৰুতি আদিৰ প্ৰসংগতে হওক সেই বিষয়ে আমি ইতিমধ্যে আমাৰ প্ৰস্তুতি যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ চৰকাৰ মূল্যবৃদ্ধি ৰোধ কৰাত ব্যৰ্থ হৈছে টোটেলি ইকনমিক ফেল আপোনাৰ ঋণ লৈ লোন লৈ সেই ৰাজ্যখন চলাব লাগিছে সম্পূৰ্ণভাৱে ঋণৰ ওপৰত ৰাজ্যখন নিৰ্ভৰ হৈছে মূল্যবৃদ্ধি আশাক চুইছে গোটেই সামগ্ৰীৰ মূল্য ইমান বাঢ়িছে মূল্যবৃদ্ধিৰ ওপৰত চৰকাৰ ৰোধ হৈছে স্কুলত শিক্ষক নাই স্কুলবিলাকত আপোনাৰ চাব এই কথাবিলাক আলোচনা হ'ল আৰু চৌব্বিছ ঘণ্টা বিজুলী বাতি দিয়াৰ প্ৰতিশ্ৰুতি দি চৌব্বিছ ঘণ্টাই বিজুলী বাতি গুণ কৰি থোৱা চৰকাৰ এই কথাবাৰ্তাবিলাক নিশ্চয় আলোচনা হ'ল বহি থকা নাই শাসকীয় পক্ষও বিৰোধীৰ আক্ৰমণ ৰুধিবলৈ প্ৰস্তুত বুলি ঘোষণা কৰিছে শাসকীয় পক্ষয়েও বিৰোধী সক্ৰিয় হওক প্ৰতিটো ক্ষেত্ৰতে কিন্তু এই যে এছেম্ব্লিক যে আমি পেৰালাইজ কৰাৰ এটা টেণ্ডেঞ্চি মনোবৃত্তিলৈ যে আহে কাম কৰিব নিদিয়ে শাসক পক্ষক মানে ক'ব লগা কথাটো ক'বলৈ নিদিয়ে এইটো এগেইনষ্ট দ্য ডেম'ক্ৰেচি এইটো এটা দলৰ বিৰুদ্ধে নহয় আমাৰ চৰকাৰী বিভাগবিলাকৰ হাতত সকলো প্ৰশ্নৰ উত্তৰ ৰেডি নিশ্চিতভাৱে শাসকীয় পক্ষক হোল ঠেকত পেলাবলৈ কেইবাটাও ইছ্যু আছে বিৰোধীৰ হাতত পিছে বহুদা বিভক্ত বিৰোধীয়ে ৰণনীতি সফল কৰিবলৈ সক্ষম হয় নে নহয় সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব ৰমেন কলিতাৰ প্ৰতিবেদন প্ৰাগ নিউজ